তই ৰাতিপুৱা মোক উঠাই দিবি সোনকালে, একেলগে উঠিম। তই চোতালখন সাৰিবি, মই চাহ বনাম। তই ৰাতি বনাই থোৱা পুৰি কেইখনেৰে দুয়োটাই একেলগে চাহ খাম। মই দামী বিস্কুট মিঠাই আনি দিব নোৱাৰিম সদায়, কিন্তু তোৰ পুৰি কেইখনৰ আশাত লাগতিয়াল বস্তুকেইটা আনিমেই। তই গা ধুই ধূপ লগাবি, বিচনাখন ময়ে পাৰিম। তাৰ পাছত বাৰীখন অলপ চকু ফুৰাম। ক'ত জেওৰাখন ভাগিছে তাত টাপলি মাৰিম। ক'ত জলকীয়া পুলিটো হাউলি গৈছে তাক চাই ঠেকা দিম। তোৰ ভাত বনোৱা হ'লে মাতি দিবি, মই গাটো ধুই আহিম। কি আপত্তি আছে, কি শেষ হৈছে, ভাত খাওঁতেই কবি। একেলগে ভাত খাই পাতিম সেইবোৰ। মোৰ থাকি যোৱা দালিকণ বাকি লবি তোৰ বাটিত। তোক চুমা এটা দি ওলাই যাম দিনটোলৈ। দুপৰীয়া ফোন এটা কৰি ভাত খাবলৈ মনত পেলাই দিবি। মই তোক খাবলৈ জোৰ কৰি কম ফোনতে। সন্ধিয়া ছাগলীজনী বান্ধিবি, মই লাগতিয়াল বস্তু কেইটাৰ লগতে তই ভালপোৱা কেঁচা চানাৰ টোপোলাটো লৈ উভতিম। সৰু মানুহ সৰু সপোন, বিলাসিতা নাপাবি কিন্তু, মৰমবোৰ নিভেজালেই পাবি।